নমস্কাৰ, কেবি অসমে চেনেলত আপোনাক স্বাগতম জনাইছোঁ আৰু আৰম্ভ কৰিছোঁ আজি নতুন ভিডিঅ'। আজিৰ এই ভিডিঅ'টোত যোগীঘোপাৰ ওচৰত এখন বটানিকেল পাৰ্কলৈ লৈ গৈছোঁ আৰু ইয়াৰ কিউপনবোৰ দেখিবলৈ চেষ্টা কৰিম। তো বলক ভিডিঅ'টো আপোনাৰ সৈতে আৰম্ভ কৰোঁ। নামনি অসমৰ ব্ৰহ্মপুত্ৰ পাৰ্ক কিজানি ভিউ পইণ্ট এইটোৱে চবতকৈ ভাল পইণ্ট হ'ব, কাৰণ চাওক ইফালে প্ৰাচীন গুহা ইফালে আছে। পাৰ্কৰ যে এই তিনিআলিটো, এইটো ইয়াতে বৰ্ড আছে, আপোনালোকক দেখুৱাই আছোঁ, জুইবোৰে প্ৰাচীন গুহা আৰু অৱশেষ, আৰু এইটোৱে চব বিধি এটা আছে, এইফালেদি আপোনালোকে যাব পাৰিব এইটো, আৰু ইফালেদি আপোনালোকৰ অষ্টমীঘাট ওলাব পাৰিব। আৰু আমি যিহেতু ইফালে পাৰ্কলৈ যাম, তো মোৰ ডেষ্টিনেশ্যন এইফালে জুই বা বটানিকেল পাৰ্কলৈ যোৱা এইটো ৰাস্তা, এইটো গেটখন ইয়াতে সেনেকুৱা, আৰু ইয়াতে মানুহ ঘৰ আছে, এইবিলাক ঘৰ বান্ধিছে মানুহ, আৰু ইয়াতে চিৰিবিলাক হৈছে দীঘল দীঘল চিৰি এইবিলাক, আৰু লগত ৰেলিং আছে এইবিলাক, আৰু ঘৰ আছে। আৰু ভিউ পইণ্টটো আপোনালোকক দেখুৱাম কেনেকুৱা চাই থাকিব। আৰু এইফালে পাহাৰৰ কিনাৰৰ যিটো ৰাস্তা আছে, খুব পাহাৰ কাটি বনোৱা হৈছে এইটো ৰাস্তা, মানুহক আহিবলৈ সুবিধা কৰিছে ইয়াতে। আৰু ইয়াৰ মই ভিউটো দেখুৱাইছোঁ, এই চাওক মই অলপ জুম কৰি দিছোঁ, চাওক ইয়াৰ নৰনাৰায়ণ সেতুখন ইয়াৰ পৰা দেখিব পাৰি, আৰু ইয়াৰ অষ্টমীঘাট যিটো আগত আছে যে মাটিটো ওলাই আছে, এইটো চাওক ইমান ধুনীয়া পৰিৱেশ ইয়াত চাওক। আৰু এইফালে সেনেকুৱা বেঞ্চ বনাই দিছে, লোহাৰ বেঞ্চ, এইবিলাক বহিব পাৰিব যদি আপোনালোকে আহে, পৰ্যটকৰ কাৰণে সুবিধা কৰি দিছে, এইফালে বহিব পাৰিব। আৰু মই প্ৰথমতে তললৈ নামি যাম, তলত গৈ আপোনালোকক কিছুমান তাৰ দৃশ্যখিনি দেখুৱাম, আৰু তাৰপিছত ওপৰত গুৱাম, এখন ধুনীয়া এখন ঠাই আছে, সেইখন পিছত দেখুৱাম। আৰু এনেকুৱা বৰ্ড লাগি আছে, এইবিলাক দেখি আছে, এইবিলাক এনেকৈ আঁৰি থৈছে বৰ্ডবিলাক, যোগী হোৱাত প্ৰাচীন গুহাৰ অৱশেষ, ইয়াৰ তলত গ'লে আপোনালোকক দেখুৱাম তলত গৈ। এয়া চাওক কি সুন্দৰ পৰিৱেশ ইয়াত। এইটো চাওক এটা শিলৰ গুহা, আৰু শিলৰ গুহাত এনেকুৱা সৰু প্লেটত খোদিত আছে মূৰ্তি, আৰু ইফালে ভিউ পইণ্টটো খুব ধুনীয়া, আপোনালোকক দেখুৱাই আছোঁ এইটো চাওক ইমান ধুনীয়া ভিউ পইণ্ট এইটো। এইবিলাক শিলৰ চাওক, শিলৰ নে পাখা, এইবিলাক পাখা কৰিছে, এক্সুৱেলি শিলৰ নহয় এইটো পাখাৰে, ধৰিব পৰা নাযায় ইমান ধুনীয়াকৈ বনাইছে এইবিলাক বস্তু। ইয়াৰ ভিউ পইণ্টটো চাওক, ইয়াক কৰিব দেখা দিছোঁ, এইটো অষ্টমীঘাট, এইটো এই অষ্টমীঘাট, ইয়াত অষ্টমী মেলা হয় ইয়াতে, আৰু সেই নাতিদুৰীত আছে এইখন নৰনাৰায়ণ সেতুখন, আৰু সেই দূৰত আছে পাৰ্কখন, আৰু ইয়াতে বহিব পাৰিব, ইয়াত বেঞ্চবিলাক আছে ইয়াতে, যদি আপোনালোকে আহে ইয়াতে বহিব পাৰিব, বহি ইয়াৰ সৌন্দৰ্যখিনি উপভোগ কৰিব পাৰিব, কাৰণ ইমান ধুনীয়া ধুনীয়া পৰিৱেশ ইমান ধুনীয়া আছে ইয়াতে। ইয়াত আৰু এটা গুহা আছে, সেই গুহাৰ ওপৰত উঠিবলৈ এনেকৈ চিৰি দিয়া আছে, আপোনালোকে ইয়ালৈ উঠি চাব পাৰিব, আৰু মই উঠি গৈ আপোনালোকক দেখুৱাই আছোঁ কি আছে ভিতৰত, আৰু আগৰ নিচিনা একেই খুদিত কিছুমান মূৰ্তি আছে ইয়াতে, আৰু ত্ৰিশূলো আছে ইয়াতে। নামনি অসমৰ ব্ৰহ্মপুত্ৰ পাৰ্ক কিজানি ভিউ পইণ্ট এইটোৱে চবতকৈ ভাল পইণ্ট হ'ব, কাৰণ চাওক ইফালে প্ৰাচীন গুহা ইফালে আছে, প্ৰাচীন গুহা এনেকৈ যাব পাৰি, ইফালে বৰ্ড আছে এইবিলাক চাইডে চাইডে, এইবিলাকত এনেকৈ লিখা আছে বস্তুবিলাক, আৰু এইডাল পাইপ দেখিছে, এইডাল পাইপত উঠি আছোঁ, আৰু এই পাইপডাল এইটো পেপাৰ মিলত লৈ গৈছিল পানীবিলাক ইয়াতে, আৰু এনেকৈ আগলৈ যাব পাৰি বগাই ইফালে বগাই। কিন্তু ভিউ পইণ্টটো চাওক না, কি ধুনীয়া ভিউ পইণ্ট সেইটো, ইয়াতে আৰু অশোকাষ্টমী ইয়াতে হৈছিলে, কিন্তু দুই বছৰ আজি ক'ভিডৰ কাৰণে নহ'ল। আৰু এইটো ব্ৰহ্মপুত্ৰ চাওক, বিশাল ব্ৰহ্মপুত্ৰ, আৰু এই নাতি দূৰত পাহাৰবিলাক দেখিছে, এইবিলাক আছে, এইখন এইবিলাক হ'ল পাগলাটেকৰ, আৰু সেই কিনাৰত এই লাষ্টলৈকে ইফালে এইটো পাগলাটেক আছে, পাগলাটেকৰ মন্দিৰটো কেতিয়াবা সিপাৰে গ'লে বনাম, কাৰণ যিহেতু আন্তঃজিলা বন্ধ আছে, মই ইমান জোৰ কৰা নাই। আৰু এনেকৈ চাওক মাছ মৰাৰ কাৰণে এইবিলাক আছে, জাল পাতিছে, এইবিলাক খুব ধুনীয়া জেগা, যদি কেতিয়াও অহা নাই এই জেগাটো এবাৰ আহি চাব পাৰে, খুব ধুনীয়া জেগা, আহি খুব ইয়াতে ভাল লাগিল, ইমান বতাহ বলি আছে অলপ অলপকৈ, ঠাণ্ডা একদম, ভিউ পইণ্টটো মজা। আৰু মই এই আগতো কিবা আছে বোলে মই এইখিনিত দেখুৱাই আছোঁ, গতিকে মোৰ লগত আপোনালোকেও বলক। আৰু এডাল পাইপ আছে, এডাল এডাল পাইপ, এডাল তিনিডাল পাইপ, আৰু ইফালে জংঘল, জংঘলৰ ইফালে বা কি আছে চাওঁ, অ' হো কি মজা,
এইটোৱে আছিল ফেৰীঘাট, সুন্দৰ পৰি ৰাম এ মজা, মানে মানে ক'ব ভাষা নাই আৰু, এনেকুৱা জাগা এইটো। এইফালে দাদা এইফালে আছে, ইয়াৰে লোকেল বাসিন্দা দাদা, ইয়াৰে না লোকেল মানুহ। বা ইয়াতে কি ডেইলি কি আড্ডা মাৰে আহে নেকি? আড্ডা মাৰা জাগা, বাপৰে কি ধুনীয়া জাগা দেই, ব্ৰহ্মপুত্ৰ, বিশাল ব্ৰহ্মপুত্ৰ। এইফালে কিবা নদী আছে নেকি ইফালে? এইটোৱে ব্ৰহ্মপুত্ৰ। অহ বাবা কি ধুনীয়া নদী দে, প্লেচটো চাওক কি মজা। ইফালে নৰনাৰায়ণ এইটো, এইফালে চাওক সিমান গোৱালপাৰা, এইফালে গোৱালপাৰা ব্ৰহ্মপুত্ৰৰ কি ধুনীয়া বিশাল ব্ৰহ্মপুত্ৰ। আজি আৰু এইফালে তলত নামি যাওঁ, কিন্তু নামি যাবলৈ অলপ কষ্ট হ'ব, অলপ সাৱধান। কি ধুনীয়া ঠাই দেই, আহি মনটোৱে ভাল লাগি গ'ল। আৰু খুব সাৱধান, আপুনি ভিউ পইণ্টটো মজা, আৰু ভিউ পইণ্টটো ইফালে আছে, আৰু ইফালে আছে এটা প্ৰাচীন গুহা। এইটো নদীৰ কিনাৰত, আকৌ কিমান দিনৰ আগত এইটো হৈছিলে কোনো নাই, ইয়াতে লিখা নাই। ওহো ধুনীয়া গুহাৰ এইটো, ইয়াতে কিজানি আগত মানুহবিলাক বাস কৰিছিল ইয়াতে। আৰু ইফালে মৌৰ বাহ আছে ইয়াতে, সৰু সৰু মৌ মাখি। আৰু মই যাম ইফালে ব্ৰহ্মপুত্ৰ, মজা চাই দেই একদম। পাথৰে পাথৰে এনেকৈ বগাব লাগিব, এনেকুৱা সুবিধা আছে, কিন্তু বহাতে অলপ সাৱধান হ'ব দেই, এনেকুৱা জেগা। মজা, এইফালে নাও আছে এখন, আৰু এইফালে আগত আৰু মাছ মাৰি আছে নাও, আৰু এইফালে সৰু সৰু পাহাৰ এই নদীৰ মাজত। এটা মোৰ পৰা ডাঙৰ ডাঙৰ পাহাৰ, এক শিল নে কি আছিল, ডাঙৰ ডাঙৰ শিল পানীত ভাহি আছে, ঠিক তেনেকুৱা হৈছে এইবিলাক, ডাঙৰ ডাঙৰ পাথৰবিলাক পানীত ভাহি আছে, এনেকুৱা নিচিনা লাগে আৰু। এইবিলাক নহয় পাহাৰ পিছফালে, এইবিলাক নদীৰ মাজত সৰু সৰু উমানন্দৰ লেখীয়া। আৰু ইফালে গোৱালপাৰা, ইফালে জাহাজঘাট ইফালে আছিল ন আগতে, পঞ্চৰত্ন জাহাজঘাট ইফালে, বহুত বস্তু ইয়াৰ পৰা দেখা পায় ভিউ পইণ্টটোত। ইফালে চাওক, ইফালে পঞ্চৰত্ন, ইফালে নৰনাৰায়ণ, এইফালে পাগলাটেক, ইফালে এটা আছে প্ৰাচীন গুহা, ইফালে পাহাৰখন ধুনীয়া পাহাৰ, একদম গছ গছনিৰে ভৰপূৰ, একদম খুব ধুনীয়া একদম জাগাটো দেই। যদি কেতিয়াও অহা নাই আহি চাব পাৰে আপোনালোকে, মজা একদম। আৰু আপোনালোকক এটা সাৱধান বাণী এটা শুনাওক, ইয়াতে ইয়াতে আহিলে মানে ইয়াতে নামিব চেষ্টা নকৰিব, কাৰণ ইয়াৰ পানীখিনি বহুত দ, ইয়াতে দাদা কিমানমান হ'ব ইয়াতে পানীখিনি? বহুত হ'ব ন, মানুহটো একদম পুতি পেলাব। আৰু মানুহ নদীটো তলত ঘট আছিল নেকি, নদীটো না তলত ঘট আছে, গতিকে মানুহে ইয়াতে কিছুমান নামিব খোজে, গা ধুব খোজে, গতিকে ভুলত কৰ্ম ইয়াতে যাতে গা নুধুৱে মানুহে, কাৰণ এইটো জেগাত এনেকুৱা নতুন জেগাত নতুন মানুহ ফুৰিব আহিলে জেগাটো ইনজয় কৰক, কিন্তু গা ধোৱা চেষ্টা নকৰিব, পাৰিলে পাৰত এনেকৈ ভৰি হাত যি ধুই আৰু এনেকৈ ধুই, কাৰণ ইয়াত বহুত পিছল, উঠিবও নোৱাৰিব, আৰু পাথৰ আছে, মূৰ চুৰ ফাটি যাব, একদম ধুনীয়া ঠাই। চাম আমি ব্ৰহ্মপুত্ৰৰ মাছ, কি মাছ পাইছা দাদা? বা কিন্তু নামতে কিন্তু সাৱধান দেই, স্লিপ হোৱাৰ সম্ভাৱনা আছে। কেনেকৈ নামি গৈছে বাপৰে, কিন্তু আমাৰ অভ্যাস নাই যিহেতু, অলপ সাৱধানে। এই ব্ৰহ্মপুত্ৰৰ মাছ চাম এইবাৰ, বেলেগ ধৰণৰ মাছ দেখোন, এইটো বৰালি মাছ, এইটো কি বৈৰালী মাছ, এইটো হৈছে, এইটো বৈৰালী, এইটো হৈছে কাজুলি, বাছ পাতৰি বুলি কয়, এইটো হৈছে বাছা, এইটো হৈছে কৰ্তি। ৱা এইটো মাছ চাওক, ব্ৰহ্মপুত্ৰৰ মাছ, এইটো কি মাছ ক'লো দাদা? এইটো বাছ পাতৰি বুলি কয়, বাছ পাতৰি। ৱা এইটো হ'ল কি বাছা, এইটো বাছা, এইটো বাছা মাছ, আৰু এইটো কৰ্তি, কৰ্তি মাছ, এইটো এইটো কৰ্তি মাছ, আৰু এইটো বা কি শিল টকা, এইটো শিল টকা মাছ, এইটো গম পাওঁ, বেলেগ বেলেগ মাছ ব্ৰহ্মপুত্ৰৰ মাছ চাওক, আৰু মাছ এনেকৈ মাৰি আছে সতৰ লগত একদম। কিন্তু নাও ডুবি আছে নেকি ইফালে, জাহাজখন ডুবি আছে, ঐ পেপাৰ মিলৰ জাহাজখন, হে পেপাৰ মিলৰ জাহাজ, চা অলপমান ওলাই আছে সেইখন পেপাৰ মিলৰ জাহাজ, সেইখন চা নাও নিচিনাখিনি অলপমানহে ওলাই আছে, এইখিনি পেপাৰ মিলৰ জাহাজখন ডুব গৈছে পানীত,
এফালে নাও আছে, নাও যাই আছে ইফালে, ইপাৰ সিপাৰ পাৰ হ'ব কাৰণে ব্যৱস্থা আছে। মাংকি, দিছ ইজ মাংকি, এই মাংকি মাংকি আছে, মাংকি মাংকি মাংকি, এই মাংকি পুৰা ফেমিলি লৈ আহিছিলে, এই মাংকি ইফালেও আছে নেকি মাংকি, যাব পাৰে। আৰু ওপৰত আৰু এখন ঠাই আছে, ওপৰত এইবাৰ কি আছে চাওঁ ব্লক আগত। এইডোখৰত বান্দৰ বহুত আছে আৰু বান্দৰ কেইজনমান মানুহ আহিছিলে ইয়াতে পৰ্যটক, ত' সিহঁতৰ পৰা খোৱা বস্তু লৈ আহিছিল, কাঢ়ি লৈ গ'ল। ত' বান্দৰ বহুত আছে, গতিকে খোৱা খাদ্যবিলাক অলপ ভালকৈ ৰাখিব। আৰু এনেকুৱা চাওক কি ধুনীয়া ধুনীয়া একদম মানে বহিবলৈ ঠাই দিছে, বেঞ্চ বনাই দিছে ইয়াতে, আৰু ইফালে দিছে ডাষ্টবিন। কি ধুনীয়া লোকেশ্যন, আৰু আগতেও দেখুৱাই আছোঁ ইফালে বিভিন্ন চিৰি আছে, চিৰিবিলাক অলপ ডাঙৰ ডাঙৰ, উঠিবলৈ সহজ। ফাইনেলি আহি আহি পালোঁ এই ধুনীয়া ঠাইখিনি ভিউ পইণ্টটো, আৰু ইফালে পৰা ইফালে দেখুৱাই আছোঁ আকৌ এবাৰ চাওক, ধুনীয়া পইণ্ট একদম, কি ক'ম আৰু এইটো। আৰু ইফালে নাও আছে, সৰু সৰু ফেৰি, এইবিলাক গৈ আছে, ধুনীয়া পৰিৱেশ। ব্ৰহ্মপুত্ৰটো এতিয়া যমুনাময় হৈছে, এতিয়া চাবলৈ বহুত ধুনীয়া হৈছে ঠাইবিলাক। আৰু এইটো চাওক, কিন্তু বান্দৰ বহুত আছে দেই, আহিলে ইয়াতে বান্দৰবিলাক অলপ সাৱধান হ'ব দেই। সেইকাৰণে ইয়াত চাওক বহুত বান্দৰ আছে অলপ, ইয়াৰ পৰিৱেশটো মই ধুনীয়াকৈ দেখাই দিছোঁ এইবাৰ। সৌন্দৰ্যখিনি বহুত মই অতিবাহিত কৰিলোঁ ইয়াতে, আৰু চালোঁ ইয়াতে, খুব ধুনীয়া ঠাই, যাব মন নাযায় কিন্তু উপায়টো নাই, যাবই লাগিব। আৰু এনেকুৱা পৰিৱেশটো এৰি ত' আজি যাবলৈ ওলালোঁ, ত' নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতি লৈ আজিলৈ মাগিছোঁ বিদায়, ত' বাই বাই।